দেখিবলৈ পাইছে পি এম কিষাণ সন্মান নিধি ইয়াত আপুনি ক্লিক কৰি দিব ইয়াত আপুনি অফিচিয়েল নটিফিকেশ্যন দেখিবলৈ পাইছে মোদী চৰকাৰী গেৰেণ্টি ছয় হাজাৰ টকা কিছুমানে কৈ আছে যে তিনি হাজাৰকৈ কিস্তি দিব কিন্তু এতিয়ালৈকে নটিফিকেশ্যন অফিচিয়েল ৱেবছাইটত অহাই নাই দেখিবলৈ পাইছে আপুনি ছয় হাজাৰ টকাই আপোনাৰ কিস্তি পাব প্ৰত্যেকবাৰে আপুনি দুহেজাৰকে দুহেজাৰে তিনিবাৰে আপুনি ছয় হাজাৰ টকা পাব প্ৰতি বছৰেই তাৰ কাৰণে আপোনাৰ নটিফিকেশ্যন দিয়া আছে দেখিবলৈ পাইছে এইটো আপুনি পুৰণ চিনত কাটি দিব আৰু আপুনি অকণমান তললৈ আহিব তললৈ আহিলে আপুনি নটিফিকেশ্যন দেখিবলৈ পাইছে আপোনাৰ ষোল্ল নম্বৰৰ কিস্তি ৰিলিজ কৰিব আঠাইছ ফেব্ৰুৱাৰীৰ পিছত ইয়াতে আপোনাৰ নটিফিকেশ্যনটো দিয়া আছে আপুনি এইটো পঢ়ি ল'ব পাৰে দেখিবলৈ পাইছে ষোল্ল নম্বৰ আপোনাৰ আঠাইছ ফেব্ৰুৱাৰীৰ ভিতৰত আপোনাৰ দিব বা আপোনাৰ আঠাইছ ফেব্ৰুৱাৰী অকণমান দেৰিও হব পাৰে কিন্তু আঠাইছ ফেব্ৰুৱাৰী বা আপোনাৰ মাৰ্চৰ ভিতৰতে আপোনাৰ পইচাটো সোমাব আপুনি কে ৱাই চি আৰু সম্পূৰ্ণখিনি পি এম কিষণ যিখিনি ক্ৰাইটেৰিয়া আছে সকলোখিনি আপুনি পূৰা কৰি ল'ব আৰু আপোনাৰ পূৰা হৈছে নে নাই যিখিনি ক্ৰাইটেৰিয়া আছে আপোনাৰ কেৱাই চি লেণ্ড চেডিং আধাৰ ছেডিং সকলোখিনি আপোনাৰ ক্লিয়াৰ আছে নাই সকলোখিনি আপুনি চেক কৰিব পাৰিব ইয়াৰ কাৰণেও এটা ভিডিঅ' বনাই থোৱা আছে সেই ভিডিঅ'টো চাই আপুনি চেক কৰিব পাৰিব মই বৰ্তমান আপোনাক অকণমানকে দেখুৱাই দি আছো আপুনি তললৈ আহিব অহাৰ পিছত দেখুৱাই লোৱা পিছত নাও ইয়াৰ ষ্টেটাছ ইয়াত আপুনি ক্লিক কৰি দিব ইয়াত আপুনি আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো বঢ়াই দিব আৰু যদি আপোনাৰ নতুনকৈ আপুনি এপ্লাই কৰিছে আপোনাৰ এপ্ৰভ হৈ গৈছে আৰু ৰেজিষ্ট্ৰেশ্যন নম্বৰ আপোনাৰ হাতত নাই তাৰ আপুনি নাও ৰেজিষ্ট্ৰেশ্যন নম্বৰত ক্লিক কৰি দিব ইয়াৰ এটা সম্পূৰ্ণ ভিডিঅ' বনাই থোৱা আছে ইয়াৰ আগতে এই ভিডিঅ'টো চাই আপুনি চেক কৰিব পাৰিব মই বৰ্তমান ৰেজিষ্ট্ৰেশ্যন নম্বৰটো বঢ়াই দিছোঁ আৰু ইয়াত কেপচাৰ কৰ্ডটো বহাই আপুনি গেট অ' টি পিত ক্লিক কৰি দিব গেট অ' টি পিত ক্লিক কৰাৰ পিছত আপোনাৰ মোবাইল নম্বৰলৈ এটা অ টি পি আহিব যিটো আপুনি ৰেজিষ্টাৰ কৰি থৈছে তাৰ পৰা আপুনি অ' টি পিটো বঢ়াই দিব তাৰপিছত আপুনি গেট এটাত ক্লিক কৰি দিব গেট এটাত ক্লিক কৰাৰ পিছত আপুনি দেখুৱাব পাইছে আপোনাৰ পাৰ্চনেল ইনফৰ্মেশ্যনখিনি আহি গৈছে ৰেজিষ্ট্ৰেশ্যন নম্বৰ ডেট আপোনাৰ নাম গাৰ্জেন নাম মোবাইল নম্বৰ এড্ৰেছ এইখিনি আহি গৈছে অকমান তললৈ কৰিব তললৈ কৰিলে দেখিবলৈ পাইছে আপোনাৰ এফ টি অ' প্ৰচেছ ইয়াত আপোনাৰ ইনষ্টলমেণ্টটো আহিব যদিহে আপোনাৰ পুৰণ চিন দিয়া আছে আপুনি ইলিজিবল ষ্টেটাছত আপুনি ক্লিক কৰি দিব ইয়াত আপোনাৰ চাব লেণ্ড শ্বেডিং ই আছে নে নাই ই কে ৱাই চি ইছ আছে নাই ইয়াত আপোনাৰ বেংক একাউণ্টত আধাৰ কাৰ্ড ইএ আছে নে নাই ইয়াৰ ওপৰতো আপোনাৰ ভিডিঅ' এটা বনাই থোৱা আপুনি এইটো ভিডিঅ' চাই লব ইয়াত আপোনাৰ কিস্তি কিমানটা পাব আপুনি চেক কৰিব হলে আপুনি দেখুৱাই পাইছে এফ টি অ' প্ৰচেছ ওৱান লিখা আছে ইয়াত ইয়ে হৈ আছে মানে এটা ইনষ্টলমেণ্ট হোৱা পাব ইয়াত যদি

বেংক একাউণ্ট লেণ্ড চাইডিং সকলোখিনি ঠিক আছে নে আপুনি এনেকেই চেক কৰিব পাৰিব ইয়াত যদি আপোনাৰ কিবা প্ৰব্লেম আছে তে আপুনি অনলাইন চেণ্টাৰলৈ গৈ আপুনি ক্লিয়াৰ কৰিব পাৰিব য'ত নেকি আপোনাৰ চি এছ চি চেণ্টাৰ আছে আৰু যদি আপুনি চি এচ চি চেণ্টাৰলৈ নাযায় তে আপুনি আপোনাৰ ওচৰতে এগ্ৰিকালচাৰ অফিচত গৈ আপুনি খবৰ কৰিব যিজন নেকি আপোনাৰ গ্ৰাম সেৱক আছে এজন লগত কথা পাতি আপুনি পি এম কিষাণৰ কামখিনি কৰাই ল'ব পাৰিব যদিহে ভিডিঅ'টোৰ ইনফৰ্মেশ্যনখিনি হেল্পফুল লাগিল লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব ধন্যবাদ